নমস্কাৰ। অসমৰ প্ৰতিখন জিলাৰ টেন পাছ নিবনুৱা যুৱক যুৱতীসকল সময় থাকোঁতে এপাক এই ভিডিঅ'টি চাব। সোণালী সুযোগ চৰকাৰী চাকৰি লাভ কৰাৰ মুঠ পদৰ সংখ্যা যদি চাই তেতিয়াহ'লে প্ৰায় 12,000। তো মই আগতেও আপোনালোকৰ সন্মুখত এই এডভাৰ্টাইজমেণ্ট কৰিছোঁ, কিন্তু আপোনালোকে হয়তো গুৰুত্ব দিয়া নাই। কিন্তু আপোনালোকে চাব, এই এক্সামটো 2023ৰ এপ্ৰিলত অনুষ্ঠিত হ'ব আৰু বৰ্তমান সময়ত অনলাইন যোগে এপ্লাই চলি আছে। ডেছক্ৰিপশ্যনত অনলাইন এপ্লিকেশ্যন লিংকছ বা অফিচিয়েল এডভাৰ্টাইজমেণ্ট ডিটেইলছো উপলব্ধ আছে। 18 জানুৱাৰীৰ পৰা 17 ফেব্ৰুৱাৰীলৈকে চলিব। 17 ফেব্ৰুৱাৰী বেছিদিন নাই আৰু লাষ্ট ডেট পাইছেহি। আৰু এই প্ৰায় 12,000 পদত আপোনালোকে কেৱল মাত্ৰ 10th পাছ হ'লে এপ্লাই কৰিব পাৰিব। কোনো পাৰ্চেণ্টেজ ধৰি দিয়া নাই এইখিনি পদত এপ্লাই কৰিবলৈ। আৰু এনেকুৱা নহয় যে আপোনাৰ মেট্ৰিকৰ পাৰ্চেণ্টৰ ওপৰত নিৰ্ভৰ কৰি চাকৰিটো দিব, 12ৰ পাৰ্চেণ্টৰ ওপৰত নিৰ্ভৰ কৰি চাকৰিটো দিব। আপোনালোকৰ লিখিত এক্সাম হ'ব, লিখিত এক্সাম কোৱালিফাইড হ'লে, লিখিত এক্সামত ভাল মাৰ্ক পালে আপোনালোকে এই চাকৰিটি পাবলৈ সক্ষম হ'ব। তো আপোনালোকে 10th পাছসকলে বয়সবিলাক চাব। জেনেৰেলসকলে আপোনালোকে 10th পাছসকলে 18ৰ পৰা 25 বছৰৰ ভিতৰত হ'ব লাগিব। আনহাতে SC ST ৰ 5 বছৰ ৰিজাৰ্ভেশ্যন, OBC ৰ 3 বছৰ, PWD ৰ 10 বছৰ ৰিজাৰ্ভেশ্যন আছে। তো ফ্ৰেণ্ডছসকল, এই এডভাৰ্টাইজমেণ্ট মুকলি কৰিছিলে ষ্টাফ ছিলেকশ্যন কমিশ্যন চমুকৈ SSC য়ে, MTS অৰ্থাৎ মাল্টি টাস্কিং নন টেকনিকেল ষ্টাফৰ, য'ত 11,409 ভেকেঞ্চি আছিলে। আপোনালোকক মই বাৰে বাৰে কৈ আছোঁ, এইখিনি ভেকেঞ্চিত আপোনালোকৰ চাকৰি পোৱাৰ সম্ভাৱনা আছে। আপোনালোকে কিন্তু এপ্লাই নকৰাকৈ নাথাকিব। 17 ফেব্ৰুৱাৰী লাষ্ট ডেট। আপোনালোকে আমাৰ চেনেলটি যদিহে এতিয়াও ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি ল'ব। আনহাতে আপোনালোকে এই পদখিনিত ঘৰত বহিয়ে তৎক্ষণাত এপ্লাইটো কৰিবলৈ মোবাইল ডিছপ্লেত দেখুওৱা এই ফোন নাম্বাৰ দুটাৰ যিকোনো এটাত যোগাযোগ কৰিব পাৰে। আপোনালোকৰ পৰা অনলাইন চাৰ্জ এটা ল'ব, গুগল পে', ফোন পে' বা পে'টিএমৰ দ্বাৰা দিব লাগিব। কিন্তু আপোনালোকৰ অনলাইনটো সম্পূৰ্ণ দায়িত্ব সহকাৰে কৰি দিব। তো আপোনালোকে এই দুয়োটা মোবাইল নাম্বাৰৰ ভিতৰত যিকোনো এটাত যোগাযোগ কৰিব অনলাইনটো সময়ৰ আগতে কৰিবলৈ। ধন্যবাদ।